এইফালে আপোনালোকে দেখা পাইছে একদম মানে ষ্টন চাওকচোন মানে আৰু ষ্টনবিলাক এটা মানে নিয়মত ইয়াত সজাই ৰখা হৈছে চাওক দেখা পাইছে আপোনালোকে চাৰিওফালে ষ্টন মানে ক'ত আছে এইবিলাক ষ্টন আৰু কিয় এনেকৈ সজাই ৰখা হৈছে সকলোখিনি আপোনালোকে আজি এই ভিডিঅ'টোৰ যোগেদি গম পাই থাকিব তেন্তে আহক ভিডিঅ'টো প্ৰথমৰ পৰা ষ্টাৰ্ট কৰোঁ হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আশা কৰিছোঁ সকলোৱে ভালে আছে কুশলে আছে আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ খুবেই এডোখৰ মানে ভাল ঠাইৰ পৰা আৰম্ভ কৰিছোঁ মেচুকাৰ এইডোখৰ ঠাইত আজি আমি উপস্থিত হৈছোঁহি আৰু ইয়াতে লিখা আছে ৱেলকাম টু পেমা শিল্পু আৰু এইখন হৈছে মেইন গেটখন আৰু ভিতৰলৈ সোমাই যাব লাগিব আমি সোমাই যাম ভিতৰলৈ কি আছে কি নাই তাত আপোনালোকক সকলোখিনি দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষৰলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ আৰু যিসকলে ইয়াৰ আগৰ পাৰ্টকেইটা চোৱা নাই প্লিজ আপোনালোকে মোৰ চেনেলত গৈ চাবগৈ আপোনালোকে আশা কৰিছোঁ ভাল পাব চাই এইখন ব্ৰিজ আৰু এইফালে গোটেই ভিউটো অকণমান দেখুৱাই দিছোঁ পুনম কেনেকুৱা ভাল ওপৰলৈ যাওঁ বলক এইফালে ইয়াতে লিখা আছে চাওক মানে আৰু এইফালে ইয়াতে লিখাই আছে গোটেইখিনি কথা ইয়াতে মানে গুৰু এজন আহি মেডিটেশ্যন কৰিছিলে 8th চেঞ্চুৰীতে মেডিটেশ্যন কৰিছিলে ইয়াতে আৰু ইয়াত মানে কি আছে লিখা আছে লাকি ষ্টন পিক পইণ্ট ইয়াত মানে ষ্টন পিক কৰিলে লাকি হয় ন লাকি হয় আৰু এইফালে ৱাটাৰফল আছে ইয়াত লিখাই আছে ওৱান টেক বাথ ইন ৱাটাৰফল ইট shall wash away the sins মানে ইয়াতে গা ধুলে পবিত্ৰ হৈ যায় আৰু এইফালে passage of rock cave ইয়াত লিখাই আছে গোটেইখিনি ইয়াত হলি ৱাটাৰ আছে আৰু গতিকে কিমান মানে মহত্বপূৰ্ণ মানে এডোখৰ ঠাই বুলি ক'ব পাৰি আপোনালোকে গমেই পাইছে এইখন আপোনালোকে পঢ়ি চাব ধুনীয়াকৈ এইফালে চাওক আৰু এতিয়া গৈ আছোঁ ভিতৰলৈ তেন্তে ব'লক আপোনালোকেও আহি আছোঁ আৰু এতিয়া দেই এইফালে ষ্টেপ বগাই বগাই ভিতৰলৈ গৈ আছোঁ আপোনালোকেও আহি থাকক এইফালে চাওক আহি আছোঁ আৰু দেই পাপটো কৰা নাই কিন্তু খণ্ডন কৰি পাপ খণ্ডন হ'ব আজি পানী ছটিয়াব লাগিব আৰু গাত ধুবলৈতো কাপোৰ নানিলোঁ একচুৱেলি সিমান গম নাপাওঁ যে এয়া একদম ভাগৰি আহিছোঁ দেই মানে বহুত ওপৰত উঠিব লগা হৈছে ৰাস্তা কেনেকুৱা একদম ভিতৰি আহি আছোঁ ৰিয়াঞ্চ ক'ত গ'ল ৰিয়াঞ্চ এইফালে হাবি মাজৰ ৰাস্তা আহি আছোঁ সাংঘাতিক ভাগৰ লাগিছে ভাগৰ লাগিছে দে নোৱাৰিম চাগে যাবলৈ পাইছোহি দেই ইয়াতে এইফালে ইয়াত দেখা পাইছোঁ ইয়াত কি লিখা আছে ইয়াত মানে প্লিজ ৰিমুভ ইয়ৰ শ্বু লিখা আছে ইয়াতে জোতা খুলি মেলি লাগেজ থৈ মেলি ইয়াতে যাব পাৰি এইটো ঘৰ ধুনীয়াকৈ ইয়াতে দিয়া আছে এতিয়া আৰু তললৈ যাব লাগিব সেইফালে তলত যাব লাগিব আৰু সৌফালে সেয়া দেখা পাইছে লাকি ষ্টন তাতে লিখা আছে এয়া লাকি ষ্টন এতিয়া আমি আগবাঢ়ি গৈ আছোঁ লাকি ষ্টন পিক কৰিবলৈ ৰিয়াঞ্চ জোতা খোলাহি আৰু ইয়াত এখন চাইনবোৰ্ড এইফালে ইয়াত একচুৱেলি গোটেইখিনি কথা লিখা আছে ইয়াত মানে যিজন গুৰুৱে মেডিটেশ্যন কৰি আছিলে তেওঁক মানে হঠাতে বাঘ এটাই এটেক কৰিছিলে আৰু বাঘটো এটেক কৰোঁতে তেওঁ শৰীৰৰ মানে এটা চাপ পাথৰ এটাত এৰি গৈছিলে আৰু সেয়াই হৈছে এই স্থান পবিত্ৰ স্থান গতিকে আমি তালৈ আহি আছোঁ পাইছোঁহি আৰু এইফালে 8th চেঞ্চুৰীৰ কথা আছিলে এইটো
লিখাই আছে ইয়াতে ইন 8th century AD পদ্মেশ্বৰ বাবা গুৰু এইখন আপোনালোকে পঢ়ি চালে গোটেই কথাখিনি গমেই পাব এয়া लकी स्टोन पिक करने के लिए कहाँ पे जाना होगा सर आइडिया नहीं है अच्छा আহি আছো লাকি ষ্টনৰ পথত ৰিয়ান সাৱধানে যোৱা বহুত ডাউন আছে তলত দেখিছানে ভালদৰে যোৱা বহুত ডাউন দেই এইবিলাক সব কাঠৰ চিৰি হয় চিৰিয়েদি বগাই বগাই আমি গৈ আছো পানীৰ মাত আপোনালোকে শুনিছেই চাগে এয়া পানী একদম বৈ আছে ফুট ইমানেই ফুট পানীৰ মাত যথেষ্ট আহিছে ডাঙৰকৈ ৰিয়ান বলা আৰু এইফালে ৰিয়ান সোমাই নাযাবা এইটোৱে হৈছে কেভটো চাওঁ এয়া এইটোৱে হৈছে এই গুহাটো য'ত মানে এটেক কৰিছিলে গুৰুজনক মেডিটেশ্যন কৰি থাকোঁতে এয়া ইয়াতে তেওঁ এটা চাপ মানে এৰি থৈ গৈছিলে শৰীৰৰ এইফালে ভিতৰলৈ মানে বহুত ডেঞ্জাৰ হয় নোৱাৰা সোমাবলৈ দেই আহি দিয়া কেভটো মানে এয়া চাওক যথেষ্ট ডাঙৰ হয় এই তলৰ পৰা আছে আৰু এনেকে এয়া ফাইনেলি আহি পাই গলোহি লাকি ষ্টন এণ্ড হলি ৱাটাৰ এয়া চাওক এইখন নদী এয়াই হৈছে হলি ৱাটাৰ গা ধুলে পাপবিলাক খণ্ডন হৈ যায় সকলোবিলাক মানে শৰীৰৰ মানে দুখ মানে নাইকিয়া হয় বেমাৰ আজাৰবিলাক নাইকিয়া হয় যিহেতু হলি ৱাটাৰ আপোনালোকে গমেই পাইছে আৰু এইবিলাক ষ্টনবিলাক লাকি ষ্টন হয় ৱাও মজা লাগিছে এইফালে চাওক মানে গোটেই পৰিৱেশটো অকণমান দেখাই দিছো এইফালে ৰিয়ান আৰু লাকি ষ্টন আপোনালোকক দেখাই আছো এই গছৰ তলতে লাকি ষ্টন বহুত লাকি ষ্টন আছে আমি এতিয়া লাকি ষ্টন পিক কৰিম সকলোৱে এইফালে মজা লাকি ষ্টন পিক কৰিব লাগে এবাৰ আৰু এইফালে এতিয়া লাকি ষ্টন মানে বুটলাত ব্যস্ত আমাৰ ৰিয়ানছে বুটল নিলে নে বুটলা বনাব লাগিব আৰু এইফালে আপোনালোকক দেখাই দিব বিচাৰিছো এইফালে চাওক লাকি ষ্টন সকলোৱে পিক কৰি মানে এয়া এনেকৈ মানে এই ডিজাইনটো চাওক এনেকৈ বনাই থৈ গৈছে হয়তো এইটো নিয়ম হয় বুদ্ধিষ্টৰ এনেকুৱা চাগে নিয়ম আছে ইয়াতে এনেকৈ বনাই থৈ যাব লাগে লাকি ষ্টন পিক কৰি পেলাই এয়া বনোৱা ডিজাইনটো চাওক খুবেই ধুনীয়া আমিও বনাম এতিয়া এইফালে চাওক ওপৰলৈকে এনেকৈ বনোৱা আছে লাকি ষ্টন এয়া এইফালে আমাৰ ৰিয়ানছে বনাই আছে এয়া বনাই পেলাই ইয়াত থবা ইয়াতো থ'ব পাৰি একো নাই য'তে থ'লেও হ'ব এইফালে এয়া সকলোৱে ব্যস্ত লাকি ষ্টন পিক কৰাত ব্যস্ত আৰু লাকি ষ্টন পিক কৰি যিটো শ্বেপত ইয়াতে আছে সেই শ্বেপটোত আমিও সকলোৱে বনাই থৈ যাম আৰু আশা কৰিছোঁ লাকি ষ্টন পিক কৰাৰ পাছত সকলোৰে যাতে মানে ভাল হয় মনৰ আশাবিলাক পূৰণ হয় সকলোৰে জীৱনৰ দুখবিলাক যাতে নাইকিয়া হয় তাকে কামনা কৰিছোঁ সকলোৰে মংগল হওক এয়া আজৰি হ'লোঁ দেই ইয়াৰ পৰা এতিয়া আজৰি হৈ যাওঁ আৰু কোনফালে কি আছে চাওঁগৈ আৰু এইফালে চাওঁ সকলোৱে মানে লাকি ষ্টন পিক কৰাত ব্যস্ত হৈ আছে এয়া এইফালে দেখা পাইছে এইখন ব্ৰিজ আৰু ব্ৰিজৰ ওচৰত এয়া ওপৰৰ পৰা পানী পৰি আছে চাওক সেইফালে এই পানীটোৱে আমি এতিয়া য'ৰ পৰা আহিলোঁ হলি ৱাটাৰ লাকি ষ্টন য'ৰ পৰা আহিলোঁ তাতে এই পানীটো পৰি ওলাইছেগৈ এইফালে এয়া ৱাও आंधी निकल गया
বাই আৰু এইফালে বহুত ওপৰলৈ আৰু মানে কিবা আছে চাগে কিন্তু আমি যাবৰ কাৰণে সাহস কৰা নাই ইমান ওপৰত দেখা পাইছে একেবাৰে ওপৰত ফিটা মৰা আছে একদম তালৈকে যাব লাগিব বহুত ওপৰত তুমি নোৱাৰা বহুত ওপৰত নোৱাৰা আহি দিয়া নোৱাৰো তাত যাব ককমিনা নোৱাৰা তাত যাব দেই আমাৰ ককমিনাক যাব লাগে ইমান ওপৰত যাবলৈ পচিবলে নহয় আমিয়ে যোৱা নাই নোৱাৰা নহয় যাব चलो बोला कौन ना जाए बहुत ऊपर है ना पाथर ये पाथर कितना का हाँ बहुत ऊपर है नहीं जा पाएंगे चलिए ठीक है चलिए कुछ दिखाई नहीं कोरा আৰু এতিয়া এয়া আমি আহি আছো তাৰ পৰা ওলাই আৰু ভিউটো চাওকচোন ইমান ধুনীয়া লাগিছে আৰু হসাকে ঠাইডোখৰত গৈ খুব ভাল লাগিলে আপোনালোক যদি মেচুকা আহে আপোনালোকে সেই ঠাইডোখৰত যাব পাৰিব খুবেই ভাল পাব গৈ কিবা এটা মানে শান্তি লাগে তাত গৈ আৰু এতিয়া আমি গৈ আছো বুদ্ধিষ্ট টেম্পল গৈ আছো কিন্তু আজি এই ভিডিঅ'টোত আপোনালোকক গোটেইখিনি নেদেখাও নেক্সট পাৰ্ট মই লৈ আহি আছো আপোনালোকে মোৰ ভিডিঅ'বিলাক চোৱাৰ কন্টিনিউ কৰিব আৰু যদি এই ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শেয়াৰ আৰু কমেন্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছো বাই বাই